অনুশীলনী আছে 3-6। ইয়াত তোমাৰ এইবিলাক অংক যে আহিব ইয়াৰ পৰা, ইয়াত আছে এটা দুটা আৰু ইপিনে আছে তোমাৰ 3-4-5-6-7-8, আঠটা অংক আছে টোটেল। আঠটা অংকৰ ভিতৰৰ পৰা এটা অংক আহে, এটা অংক আহে মানে কেনেকুৱা, এটা তোমাৰ আহিবই, তো তোমাৰ নম্বৰ থাকিব 4, ঠিক আছে। তো এটা শিকি থৈ দিবা, তো এতিয়া কমন ইয়াৰ পৰা মই দি আছোঁ, তো চোৱা ইয়াত মই কমন দি আছোঁ, এই আঠটা অংকৰ ভিতৰৰ পৰা এটা অংক আহিবই। হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই আনাদাৰ ভিডিঅ'। চ' ইটছ ভিডিঅ' ভেৰি ইম্পৰ্টেণ্ট ফৰ SLC অফ ষ্টুডেণ্ট 2020। চ' 2020ত যিসকল ছাত্ৰ ছাত্ৰীয়ে এইবাৰ মেট্ৰিক পৰীক্ষা দিবা, চ' সেইসকলৰ কাৰণে মই প্ৰত্যেকবাৰৰ নিচিনা এইবাৰো মই কিছুমান কমন দাঙি ধৰিম মোৰ ভিডিঅ'ত, মানে কমন ধৰিব গ'লে তোমাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন, যিটো নেকি মই 2020ত দিছিলোঁ। চ' বহুতৰ হেল্পফুল হৈছিলে, মানে বহুতে মোৰ ভিডিঅ' চাই বহুতৰ সহায় হৈছিলে আৰু বহুতৰ কমন আহিছিলে। তো মই যেনেকুৱা ৰিচাৰ্চ কৰি দিছিলোঁ, চ' এনেকুৱা বহুতৰ হেল্পফুল হৈছে। চ' মই আশা কৰিম যে এইবাৰৰ 2021তো যাতে তোমালোকৰ হেল্পফুল হয়। চ' সেইটো কাৰণে মই তোমালোকক দেখাই দিম কোনকেইটা কুৱেশ্যন 2021ত হেল্পফুল হ'ব, মানে ইম্পৰ্টেণ্ট কুৱেশ্যন বা কমন কুৱেশ্যন বুলি তোমালোকে ধৰিব পাৰা। চ' এইবাৰ আৰু কি হ'ল, তোমালোকে ভালকৈ ক্লাছ কৰিব নোৱাৰিলা যিহেতু, চ' মই তোমালোকক হেল্প কৰিম। তো তোমালোকে একো কৰিব নালাগে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৱাল নটিফিকেশ্যন অন কৰি দিবা, যাতে মই যেতিয়াই নতুন নতুন ভিডিঅ' আপলোড কৰিম তুমি নটিফিকেশ্যন পাই যাবা। অ'কে, তো তেতিয়াহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বেছি দেৰি নকৰি। চ' মই তোমালোকক দেখাই দি আছোঁ কোনকেইটা কুৱেশ্যন এইবাৰ 2021ত ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব, ঠিক আছে। আৰু তোমালোকে এখন লাইক কৰিবলৈ একদম নাপাহৰিব, এতিয়া এটা লাইক কৰি দিয়া। আৰু নেক্সট ভিডিঅ' কিহৰ ওপৰত বনাম তোমালোকে কমেণ্ট বক্সত জনাবা। আৰু মেথছৰ মই গোটেইখিনি মেথছৰ দিম, আজি অলপ অকণমান দি আছোঁ, নেক্সট তোমাৰ এপিছ'ড 1, এপিছ'ড 2, এপিছ'ড 3 এনেকুৱাকৈ হ'ব, মানে তোমাৰ মেথছৰ পাৰ্ট 1, পাৰ্ট 2 এনেকুৱাকৈ দিব লাগিব, কাৰণ এটা ভিডিঅ'ত গোটেইকেইটা কমন দিয়াটো ইম্পাচিবল, মানে অসম্ভৱ, দিয়াটো দীঘল হৈ যাব। চ' ভিডিঅ' মই ইমান দীঘল কৰিব নিবিচাৰোঁ, তো গতিকে তোমালোকে শ্বৰ্ট শ্বৰ্টকৈ দিম, পাৰ্ট 1, পাৰ্ট 2, পাৰ্ট 3লৈকে হ'ব পাৰে, তিনিটা মানে বাক কৰিম, তিনিটা বাক কৰি তোমালোকে তিনিটা কেটেগৰীত বাক কৰি তোমালোকক দি দিম, ঠিক আছে। আশা কৰোঁ তোমালোকে বুজি পাইছা। চ' এতিয়া বেছি দিন নকৰি বোলা আমি দেখাই দিওঁ মেইন বস্তুকেইটা। অ'কে, হয়, তো মই ফাইনেলি তোমালোকৰ কাৰণে দেখাবলৈ কাৰণে আহিলোঁ কিতাপত। তো তোমালোকে ৰাইট চেইন ক্লিক কৰিবা, ঠিক আছে। মই 2021ৰ কাৰণে কমন দি আছোঁ, মনত ৰাখিবা, ঠিক আছে। তো মই তোমালোকৰ কাৰণে অলপ ক্লিয়াৰ কৰিব বিচাৰি আছোঁ, ৰ'বা এক ছেকেণ্ড, ক্লিয়াৰটো কৰি দিওঁ, এইটো অলপ কমাই দিলে ক্লিয়াৰ হ'ব। হা, এতিয়া তোমালোকে ধুনীয়াকৈ দেখিব পাৰি আছা। তো তোমালোকৰ এইবাৰ 2021ত যে মেথছ অলপ চেঞ্জ হ'ল, তো সেইটো কাৰণে এইটো নতুন বুক হয়, এইটো তোমালোকে একো ডিষ্টাৰ্ব নহ'ব। তো তুমি ফাৰ্ষ্টতে 62 পেজত যোৱা তোমালোকৰ নতুন বুকখনত, ঠিক আছে, নতুন এইবাৰ যিটো বুক পাইছা, মানে মেথছৰ আগৰ বুক নহয়, এইটো নতুন বুক হয়। তো 62 পেজত যোৱা আৰু উদাহৰণ 9টো তোমালোকে চাবা, ঠিক আছে, উদাহৰণ 9টোৱে চাবা, ঠিক আছে, এইবাৰৰ কাৰণে, ঠিক আছে। তাৰপিছত তোমালোকে পেজত অহা 63ত আহি 3 নম্বৰ অংকটো, এইটো কিন্তু আহি থাকে, বাৰে বাৰে আহি থাকে, তো তোমালোকে এইটো বহুতবাৰ প্ৰেক্টিছ কৰি থবা, ঠিক আছে। এণ্ড 4 নম্বৰ অংকটো প্ৰেক্টিচ কৰিবা, ৱেইট, ক্লিয়াৰ হোৱা নাই, হা, 4 নম্বৰটো প্ৰেক্টিচ কৰিবা, এইটো আহি থাকে, এণ্ড 5 নম্বৰটো, ঠিক আছে, ইয়াত ইমানেই প্ৰেক্টিচ কৰিবা, 3, 4, 5 আৰু ইপিনে উদাহৰণ 9, আৰু এইকেইটা তুমি ট্ৰাই শিকি থৈ দিবা, ঠিক আছে, নিয়মকেইটা শিকি থৈ দিবা, অংকৰ নিয়মটো শিকিলে যেনেকুৱা অংক হওক তোমালোকে কৰিব পাৰিবা, ঠিক আছে। এতিয়া আমি আগলৈ আগবাঢ়োঁ আৰু তোমালোকক দেখাই দি আছোঁ। তো গাইজ, তো ফাইনেলি মই আহিলোঁ নেক্সট চেপ্টাৰত, মানে নেক্সট ষ্টেপ। তো নেক্সট ষ্টেপ হ'ল তোমাৰ 3.3 অনুশীলনী, মানে এক্সাৰচাইজ, আৰু পেজ নম্বৰ আছে তোমাৰ 82। ইয়াৰ ভিতৰত তুমি এই গোটেইকেইটা অংক যে প্ৰেক্টিচ কৰি থৈ দিবা, ঠিক আছে, প্ৰেক্টিচ কৰি এই তোমাৰ কমন যিটো হ'ব সেইটো হ'ব তোমাৰ 5 নম্বৰ, এণ্ড তোমাৰ 3 নম্বৰ, আৰু তুমি 6 নম্বৰটো চাব পাৰা, এণ্ড তোমাৰ 4 নম্বৰ, গোটেইকেইটা মানে প্ৰেক্টিচ কৰি থৈ দিবা, ইয়াৰ ভিতৰত আহিব পাৰে, ঠিক আছে। আৰু ৱৰ্ড দিয়া যিটো থাকিব সেইটো তোমাৰ এই অংকটো যে আহি থাকে, বুজিলা, বেছিভাগ আহি থাকে এই 2 নম্বৰ অংকটো, ঠিক আছে, সেইটো কাৰণে তোমালোকে এইটো মষ্ট কমন বুলি ক'ব পাৰা, ঠিক আছে। তো আহি থাকে, তো এইটো ভালকৈ চাবা, এই 2 নম্বৰটো শিকি থৈ দিবা পূৰা। তাৰপিছত তোমাৰ 3 নম্বৰৰ যিটো 1, 2, 3, 4, তো 4টো চাবা, 4টো আহি থাকে, ঠিক আছে, 4টো কমন দি, মানে এইবাৰৰ 4, 5, আৰু 6, এই 3টা অংক চাবাচোন ভালকৈ, ঠিক আছে, ইয়াৰ পৰা এটা আহিব। আৰু উদাহৰণৰ পৰা অংক বেছিভাগ আহে, তোমালোকে যদি নাজানা মই কৈ দি আছোঁ, উদাহৰণৰ পৰা 50-50 বাক কৰি ল'ব পাৰা, যদি তোমাৰ এনেকুৱা কুৱেশ্যন যদি 45 মান আহে তেতিয়াহ'লে এনেকুৱাও আহিব তোমাৰ 45, এনেকুৱা মানে সমান আহিব, ঠিক আছে, উদাহৰণৰ পৰাও সিমানে আহিব, ইয়াৰ পৰাও যিমান আহিব, উদাহৰণৰ পৰা সিমানে আহিব। তো উদাহৰণৰ অংককেইটা তোমালোকে বেছি গুৰুত্ব দিবা, তোমালোকে কুৱেশ্যন পেপাৰ চালে গম পাই যাবা, ঠিক আছে। তো এতিয়া যিটো হ'ল তোমাৰ নেক্সট ষ্টেপ, সেইটো হ'ল উদাহৰণ 11টো তুমি চাইবা, ঠিক আছে, এইটো পেজ নম্বৰ হ'ল তোমাৰ 83। অ'কে, আমি নেক্সট আকৌ দেখাই দি আছোঁ। অ'কে, আৰু এটা উদাহৰণ চাই লোৱা, তোমাৰ পেজ নম্বৰ হৈছে 85ৰ
আৰু তোমাৰ উদাহৰণ হৈছে 13 ঠিক আছে এই অংকটো চাবা ঠিক আছে এইটো অংক কমন ঠিক আছে এইটো চাবা তো এতিয়া ফাইনেল যেটো পেজ হল এটো হল তোমার 86 পেজত আহা অনুশীলন হল তোমার 3.4 তো ইয়াত তুমি যেটো মোস্টলি ইম্পর্টেন্ট কমন বলে চাব পারা এক নম্বরটো চাবা ঠিক আছে এক নম্বর অঙ্কটো এটো বগ্ন অঙ্ক যে এটো আহেই মানে এনেকুৱা অঙ্ক শিকি থৈ দিবা ঠিক আছে এক নম্বর চাব পারা দুই নম্বর এন্ড তোমার চারি নম্বর পাঁচ নম্বর এইকেইটা চাই থবা ঠিক আছে কমন বলে কলে এতিয়া মই দিম উদাহরণ ঠিক আছে ঠিক আছে এতিয়া তুমি চাব পারা 91 পেজ নম্বরত তুমি উদাহরণ এইটো চাব পারা উদাহরণ 15 এন্ড উদাহরণ 16 ঠিক আছে এই দুটা চাবা এন উদাহরণ এইটো শিকি থৈ দিবা শিকি থৈ দিলে তো একো প্রবলেম নাই শিকি থৈ দিবা ঠিক আছে এইটো তোমার পেজ নম্বর আছে 90 আর ইয়াত 91 কোনকেইটা দিলো গম পালাই ওকে এতিয়া নেক্সট যাও ওকে এতিয়া তোমার পেজ নম্বর হয়েছে 92 পেজ নম্বর তাহা সোনকালে আর তুমি যেতিয়া এতিয়া যোয়া এই দুই নম্বর দুইর দুই আর তিন আর এতিয়া আহা 93 পেজত ইয়াত তুমি এক নম্বর অঙ্কটো চাবা এক নম্বর দুই নম্বর তিন নম্বর আর পাঁচ নম্বর ঠিক আছে এতিয়া নেক্সট যাও সো এভরিওয়ান কি কয় তোমার বেশি সময় মানে লগালে মানে তোমার ভিডিওটা দীঘল হয়ে গিয়ে আছে মানে এই চ্যাপ্টারত ভিডিওটো হামুড়ি আসো মানে হেক করে দিম তারপর তোমালোক মানে নেক্সট দেখাই দিম ঠিক আছে এই হল তোমার 97 পেজত আছে 97 পেজত তোমার অনুশীলন আছে 36 ইয়াত তোমার এইবিল অঙ্ক যে আহিব ইয়ারপর ইয়াত আছে এটা দুটা আর এইপিনে আছে তোমার 3 4 5 6 7 8 আটটা অঙ্ক আছে টোটেল আটটা অঙ্কর ভিতরপর এটা অঙ্ক আহে এটা অঙ্ক আহে মানে কেনকা এটা তোমার আহিবই তো তোমার নম্বর থাকিব 4 ঠিক আছে তো এটা শিকি থৈ দিবা তো এতিয়া কমন এরপর আমি দি দিয়েছো তো চোয়া ইয়াত মানে কমন দি দিয়েছো এই আটটা অঙ্কর ভিতরপর এটা অঙ্ক আহিবই তোমার 3.6ত এটা অঙ্ক আহিবই ঠিক আছে তো কোনটো অঙ্ক বেশি আহিব চান্স আছে মই এটো দেখাই দিয়েছো তুমি এটো চাব পারা ঠিক আছে 3 নম্বর 4 নম্বর 5 নম্বর 6 নম্বর চাব পারা 7 8 এইটো চাই থবা ঠিক আছে আর ওর দিয়া থাকিব ওর দিয়ার পিছত এই তিনটা অঙ্ক দিয়ে চা তো ইয়ারপর যদি নোয়ারা ইয়ারপর করব পারিবা একই থাকে অঙ্ক নিয়ম কেটা শিকি থলেই হল পারি যাবা তো এইকেইটা ইম্পর্টেন্ট অঙ্ক থাকে 4 নম্বরের কারণে ঠিক আছে এটা অঙ্ক আহিব আর 4 থাকিব তো মই ইয়াতে হামুরিছো তোমার 3.6ত হামুরিছো 3.6 দিয়া হল কিন্তু নেক্সট ভিডিওত আমি তার আগরপরা দিম ঠিক আছে মানে ভিডিও বহুত দীঘল হয়ে যায় যে আশা করো তোমালোকে বুঝি পাইছা সো আশা করো তোমালোকে কিতাবত নোট করেছা আর এটা নতুন বুক হয় মই এটা নতুন বুকত তোমালোকের কারণে দিছো তো মই এতেই হামুরিছো ঠিক আছে।